ৰাজ্যৰ বিভিন্ন সত্ৰ নামঘৰত উদযাপন হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অন্যতম শিষ্য তথা নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰক মাধৱদেৱ গুৰুজনাৰ 427 সংখ্যক তিৰুভাৱ তিথি মহোৎসৱ। 1489 চনত লখিমপুৰৰ নাৰায়ণপুৰত জন্ম হোৱা মহাপুৰুষজনাই অসমীয়া সাহিত্য সংস্কৃতিৰ ভঁৰাললৈ মেটমৰা অৱদান আগবঢ়াই 1594 চনত কোচবিহাৰত ইহলীলা সম্বৰণ কৰিছিল। মহাপুৰুষজনাৰ জন্মস্থান লেটেকু পুখুৰীত থান সত্ৰত পুৱাৰে পৰা ভকত বৈষ্ণৱে গঢ়ি তুলিলে আধ্যাত্মিক পৰিৱেশ। বৰপেটা সত্ৰত কীৰ্তন মহোৎসৱ হিচাপে উদযাপিত মাধৱদেৱৰ তিৰুভাৱ তিথিলৈ সোমবাৰে সমাগম ঘটে অগণন ভক্ত বৈষ্ণৱৰ। পুৱাৰে পৰাই কৃষ্ণ নামধ্বনিৰ ৰসেৰে মুখৰিত হৈ পৰে সত্ৰনগৰী বৰপেটা। 10 দিনীয়া কাৰ্যসূচীৰে পালন কৰা এই কাৰ্যসূচীৰ প্ৰথম দিনাই উখল মাখল হৈ পৰে সত্ৰ প্ৰাংগণ। সুদূৰ নগা পাহাৰৰ পৰা অকোৱা পকোৱা বাটেৰে বাটকুৰি বাই অহা বুঢ়ীদিহাৰ পাৰত গুৰুজনাই 4 খুঁটি স্থাপন কৰা ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত সোমবাৰে পুৱাৰে পৰাই ৰণিত হ'ল হৰিনামৰ ধ্বনি। প্ৰবাদ অনুসৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক লগ ধৰিবলৈ বুঢ়ীদিহাই ভটিয়াই আহোঁতে ঢেকীয়াখোৱাৰ এহাল বৃদ্ধ দম্পতীৰ ঘৰত এৰাতি কটাইছিল। দুখীয়া বৃদ্ধ দম্পতীয়ে নিশা ঢেকীয়া হাকেৰে মাধৱক ৰাতিৰ অন্ন ৰান্ধি খুৱাইছিল আৰু পুৱাৰ ভাগত নদীৰ কাষত এজোপা ঔটেঙা গছৰ পৰা এটা ঔটেঙা আনি তাৰে এটি পটুৱাই ৰুৱাই 4 খুঁটি মাৰি জ্বলাইছিল এগছি বন্তি। তেতিয়াৰে পৰাই মহাপুৰুষজনাই জ্বলাই যোৱা বন্তিগছিয়ে আজিও সমাজত বিলাই আধ্যাত্মিকতাৰ পোহৰ। এইধৰণে বিশ্বাস প্ৰচলিত আছে। গোলাঘাটৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰতো পুৱা 4 বজাৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্ত আহি চাকি ধূপ শৰাই নৈবদ্য আগবঢ়াই পৰিয়ালৰ কুশল মংগল কামনা কৰে। মাজুলীৰ 32খন সত্ৰৰ লগতে 200ৰো অধিক নামঘৰত পালন কৰা হ'ল অসমীয়া জাতীয় জীৱনৰ প্ৰাণ প্ৰতিষ্ঠাপক মাধৱদেৱ গুৰুজনাৰ তিথি। গুৰুজনাক সশ্ৰদ্ধ প্ৰণিপাত জনাই মাজুলীবাসীয়ে হৰিনামৰ ধ্বনিৰে মুখৰিত কৰিলে মাজুলীৰ আকাশ বতাহ। গাঁৱে গাঁৱে নামঘৰে নামঘৰে একেই পৰিৱেশ, আইসকলেও লৈছে নাম। এয়া ধেমাজিৰ এখন গাঁৱৰ দৃশ্য। ধুবুৰী জিলাৰ ভাৰত বাংলাদেশ সীমান্তত শ্ৰীমন্ত শংকৰদেৱে স্থাপন কৰা ৰামৰাইকুঠি সত্ৰটো দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয় মাধৱদেৱৰ তিথি। পুৱা স্থানীয় ভকত বাপসকলে সত্ৰৰ কীৰ্তন ঘৰত নামত অংশ লয়। ব্যুৰো ৰিপোৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।